মাধুরিমা আগবাইছে অমৃতঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনেস্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব ফেংচি শাস্ত্ৰ বিশেষজ্ঞ জয়শ্রী বোস আৰু জয়শ্রী বোসৰ পৰা ফেংচি শাস্ত্ৰ সম্পৰ্কে যদি আপোনালোকেও কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণতে ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো নমস্কাৰ হয় আৰু আপুনি ইতিমধ্যে ফেংচি শাস্ত্ৰ সম্পৰ্কে বহুতো কথা আমাক কৈছে কিন্তু এতিয়া আমি নতুন বছৰৰ আৰম্ভণি কৰিবলৈ লৈছো 2017 বৰ্ষ আৰম্ভণি গতিকে 2017 বৰ্ষটোৰ বিষয়ে ফেংচি শাস্ত্ৰই কি কয় সেয়া আপোনাৰ পৰা জানিবলৈ বিচাৰিম 2017 আপোনাৰ 2016তকৈ বেটাৰ হ'ব শ্লোৱাৰ হ'ব অলপমান শ্লোৱাৰ মানে ইন দ্য চেন্স আপোনাৰ 2017-16ত আপুনি যোনবিলাক মানে বহুতখিনি ই পাইছে পলিটিকেলি যোনখিনি চেঞ্জেছ পাইছে ইউএছত কওক হঠাৎকৈ আপোনাৰ ডনাল্ড ট্ৰাম্প আহি গ'ল এই আহি গ'ল সেইবিলাকৰ জেগাত এই বছৰটো মানে অলপমান কাম হ'ব মানুহৰ সিমান ইয়ে নহয় কিন্তু ৱাৰ্ছ আৰু টেৰৰিজম চলি থাকিব সেইখিনিও আছে প্লাছ আপোনাৰ এতিয়া আপুনি যদি পাৰ্চনেলি যদি চাব যায় তেনেহ'লে আপোনাৰ ঘৰৰ ক্ষেত্ৰত আপোনাৰ যেনেকৈ নৰ্থ ৱেষ্ট আপোনাৰ যোনটো পৰে আপোনাৰ উত্তৰ পশ্চিম আৰু দক্ষিণ দিশটো ছাউথটো এই দুটা দিশ আপুনি মানে এভইড কৰিব লাগে আপোনাৰ যদি এতিয়া পাৰ্টিকুলাৰলি আপোনাৰ অফিচ আছে তাতে বা আপোনাৰ বেডৰুম আছে সেই দক্ষিণ বা উত্তৰ পশ্চিম ছাইডত তেনেহ'লে তাতে আপোনাৰ ৰেমেডি এটা থ'বই লাগিব সেইটো ৰেমেডিটো দৰকাৰী বেষ্ট ৰেমেডি হ'ল যদি আপুনি এভইড কৰিব পাৰে ৰুমটো আৰু যদি এভইড কৰিব নোৱাৰে কাৰণ আজিকালি চবেই এপাৰ্টমেণ্টত থাকে বা আপোনাৰ ভাড়াঘৰত থাকে তেতিয়া জেগাটো বহুত স্পেচটো কম সলনি কৰাটো সম্ভৱ নহয় সেইকাৰণে তেতিয়া আপুনি কি কৰিব লাগিব আপোনাৰ ৰেমেডি থ'ব লাগিব ৰেমেডি হ'ল আপোনাৰ যদি সেইফালে মানে দক্ষিণ ছাইডে আপোনাৰ যদি খিৰিকী থাকে বা আপোনাৰ যদি বাৰাণ্ডা এখন আছে তেনেহ'লে আপুনি ছিক্স ৰড উইনচাইম এটা থ'ব পাৰে আৰু উত্তৰ পশ্চিম দিশেও সেই ছেইম থিং যদি বাৰাণ্ডা বা খিৰিকী থাকে তেনেহ'লে আপুনি ছিক্স ৰড উইনচাইম এটা অলমাই থ'ব পাৰে আৰু নহ'লে আপুনি ছল্ট ৱাটাৰ ৰেমেডি ইউজ কৰিব পাৰে ছল্ট ৱাটাৰ ৰেমেডিটো হ'ল আপুনি ধৰক আপোনাৰ হাউচৰ ছাইজৰ ওপৰত ডিপেণ্ডেণ্ট হয় আপোনাৰ যদি মানে হাউচ ছাইজটো ধৰক ডাঙৰ হয় ধৰক এৰাউণ্ড 1500 প্লাছ স্কুৱাৰ ফিট হয় তেনেহ'লে আপুনি তাতে এটা মিডিয়াম ছাইজ বলত হাফ চল্ট আৰু ফুল ৱাটাৰ পূৰা পানী দি পেলাই সেনেকৈ থৈ দিব পাৰে চ' সেইটো কি কৰে আপোনাৰ এইটো হ'ল বেচিকেলি প্ৰিভেনশ্যন কিন্তু কিছুমান কিছুমান মাহত আপুনি ফেচ কৰিবই প্ৰব্লেম দক্ষিণ ছাইডটো বেছি বেয়া হেল্থ ৱাইজ উত্তৰ পশ্চিমতকৈ উত্তৰ পশ্চিমত আপোনাৰ স্মল স্মল প্ৰব্লেম পাব সৰু সুৰা যেনেকৈ আপোনাৰ জ্বৰ মাথাৰ বিষ চৰ্দি কাহ সেনেকুৱা টাইপ আৰু দক্ষিণ ছাইডে যদি আপোনাৰ ষ্টাৰ্চ যদি নেটেলছ মানে ফ্লাইং ষ্টাৰ্চ চাৰ্টখনতে আপোনাৰ বেয়া থাকে আৰু এইবছৰ যোনটো ষ্টাৰ আহি আছে তেনেহ'লে আপোনাৰ মানে ডিফিকাল্ট টু ডায়েগনজ হেল্থ ইছ্যুজ হ'ব পাৰে ডিফিকাল্ট টু ডায়েগনজ বুলিলে যে কেতিয়াবা হয় নহয় যে গমেই পোৱা নাই কি অসুখ হৈছে কিন্তু মানুহজন বিৰাট অসুস্থ মানে অসুখ হৈয়ে আছে কিন্তু গমেই পোৱা নাই ধৰা পেলাব দিগদাৰী হয় ডক্টৰেও মানে ই হৈ যায় কনফিউজড হৈ যায় যে কি হ'ব চ' সেইটো হয় তাৰপিছত আপোনাৰ কেঞ্চাৰ ৰিলেটেড প্ৰব্লেমছ হ'ব পাৰে যিকোনো কেঞ্চাৰ ৰিলেটেড মানে যোনটো ষ্টাৰ আহে সেইটো ফাইভ ষ্টাৰ বুলি কোৱা হয় সেইটো চেল গ্ৰ'থৰ লগত ৰিলেটেড হয় ত' চেল গ্ৰ'থ হ'লে এতিয়া টিউমাৰো হ'ব পাৰে একদম বেছিতচে বেছি ৱাৰ্ষ্ট কেছ চিনাৰিঅ'ত সেইটো কেঞ্চাৰলৈ গৈ পায় ঠিক আছে কেতিয়াবা আপুনি শুনে নহয় যে মানুহজন যোৱা বছৰলৈ ঠিকে আছিল এইবছৰ হঠাৎ এনেকুৱা হৈ গ'ল ঠিক আছে তাৰ ওপৰত যদি তেখেতৰ নিজৰ চাৰ্টখন মানে বাজি চাৰ্টখনত আপোনাৰ কেঞ্চাৰ ৰিলেটেড ষ্টাৰ্ছ থাকে তেনেহ'লে হোৱা সম্ভাৱনাটো বাঢ়ি যায় ঠিক আছে কাৰণ ডেষ্টিনিটো আপোনাৰ 33% এইটো আপোনাৰ 33% হয় তে সেইটো হৈ গ'ল আপোনাৰ হেল্থৰ তাৰপিছত আপোনাৰ নেক্সট হ'ল ৱেলথৰ ৱেল ষ্টাৰটো এইবাৰ আহিছে আপোনাৰ দুটা আমাৰ দুই প্ৰকাৰৰ ৱেল ষ্টাৰ থাকে এটা হ'ল ফিউচাৰ মানি যোনটো আমি কওঁ এছেটছ বুলি ধৰক লেণ্ড প্ৰপাৰ্টি ফিক্সড ডিপজিট মানে যিমান আপোনাৰ মানে বাজেট ছেভিংছ যোনটো কয় সেইটো আপোনাৰ আহে আপোনাৰ মানে এটা পাৰ্টিকুলাৰ ষ্টাৰত আৰু যোনটো আপোনাৰ কেশ কয় সেইটো বেলেগ ষ্টাৰত আপোনাৰ কেশ ষ্টাৰটো আছে আপোনাৰ পূব ছাইডে
আর আপনার ফিউচার যোনটো ফিউচার ওয়েল স্টারটো আছে আপনার দক্ষিণ পূব সাইডে কিন্তু পূব সাইডে অলরেডি আরো একটা নেগেটিভ স্টার আছে যদিও আপনার ওয়েল স্টারটো আছে জেনারেলি মানুহে কি করে ওয়েল স্টারটো অ্যাক্টিভেট করে দিয়ে যে খিড়কি খুলি দিয়ে কিবা করে দিয়ে এবার একটা নেগেটিভ স্টারও আহিছে তাতে সেইটো কয় সানশা বলে সানশাত কি হয় আপনি যদি সানশাটো ডিস্টার্ব করে সি আপনার মানে তিনি প্রকারের বেয়া বস্তু হয় ঠিক আছে তিনি প্রকারের আপনার লাইফত বেয়া ঘটনা ঘটিব এটা আপনার অ্যাক্সিডেন্টও হব পারে ওয়েলথ লসও হব পারে ডিভোর্সও হব পারে মানে যে কোনো থ্রি টাইপস অফ ব্যাড থিংস এখানে পূব সাইডে অ্যাক্টিভেট নকরিব যদিও আপনার রুমটো সেফালে থাকে আপনি সেইটো অ্যাক্টিভেট নকরিব তার জায়গাত আপনি দক্ষিণ পূব সাইডত অ্যাক্টিভেট করব পারে তাতে আপনি ফিশ বোল্ট হব পারে মানে পানির ফোয়ারা ফিশ বোল বা যে কোনো মানে আপনার পানির যোনটো হয় ফাউন্টেন সেইটোত হব পারে সেইটোর পৰা আপনার কি হব আপনার ওয়েলথ ফ্লোটো ভালে থাকিব 2017ত আপনার মানে পয়সার ফ্লো যোনটো থাকে সেইটো ভালে থাকিব প্লাস এক্সট্রা সেভিংসও হয়ে যাব কারণ দক্ষিণ পূব সাইডে আপনার সেভিংসও স্টার্ট আছে সো যোনবিলাক মানুহ মোৰ বহুত ক্লায়েন্টে মোক কৈ থাকে সেভিংস কৰিব নোৱাৰো সো এই বছৰ সেভিংস কৰিব ইজি হব ইয়াৰ কাৰণে এনেকুৱা ধৰণৰ যদি টিপস বিলাক ফলো কৰে তেতিয়া এনেকে যদি ফলো কৰে তেনেহলে আৰু পূব সাইডত আৰু এটা খেয়াল ৰাখিব যদি পূব সাইডত আপুনি বহে আপুনি যদি পশ্চিম সাইডত মুখ কৰি বহে পূব সাইডত বেক টু দি নবহিব মানে আপোনাৰ বেক টু পূব সাইডে হ'ব নালাগে এই বছৰ মানে আপোনাৰ 2017 তাৰ বিশেষ কিবা কাৰণ তাৰ কাৰণ হ'ল যে তাতে সানশাটো আছে সানশা কি হয় আপোনাক মানুহে বিট্ৰে কৰে ৰবৰিও তাৰ মানে আণ্ডাৰতে আহে সেই ষ্টাৰটোৰ আণ্ডাৰত তো আপুনি যদি বেক টু দি পেলাই বহে এইটো মানে আপোনাৰ যে বেক ষ্টেবিং বুলি যে কয় মানে মানুহে আপোনাৰ পিঠ পিছে কিবা কিবি কৈ যাব আপুনি গমো নাপাব এইটো আপোনাৰ বিজনেছৰ ক্ষেত্ৰতো হ'ব পাৰে ফেমিলি ক্ষেত্ৰতো হ'ব পাৰে ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰতো হ'ব পাৰে সেইকাৰণে পূব চাইডে বেক টু দি পেলাই নবহিব বা আপুনি পূব চাইডে আপোনাৰ ইয়ে দি বহিব মানে শোৱাৰ যেতিয়া শুৱে তেতিয়া আপোনাৰ মাথাটো যেন মানে মূৰটো যেন আপোনাৰ পূব সাইডে নপরে আর আপনার নেক্সট থিং হল আপনার ঘর গোটেই ঘরটো যদি ব্যাক সাইডটো মানে ফ্রন্ট এটা হয় যোনফালে আপনার মেইন গেট সেন গেট গোটেখিনি থাকে আর ব্যাক এটা থাকে ব্যাকটো যদি পূব সাইডে পড়ে তেনেহলে ভালকে ব্যাক ডোর বিলাক লক করব খিড়কি সিকি বন্ধ করে রাখব আমি কথা পাতিম ফোন কল এটা আহি পড়ছে লৈ লৈছো হ্যালো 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 হয় কব কোনে কৈছে হ্যালো হয় কোনে কৈছে কব হ্যালো মই মিনুই কৈছো কব কি জানিবলে বিচাৰিছে মই জানিব বিচাৰিছো যে নতুন বছৰটো মানে মোৰ আৰু মোৰ হাজবেণ্ডৰ কেনেকে যাব আচ্ছা আপোনালোকৰ ডেট অফ বার্থ আছে আছে কব হৈছে 5th নৱেম্বৰ 1982 আৰু মোৰ হাজবেণ্ড হৈছে 1 জুলাই 1981 5th নৱেম্বৰ 1982 আৰু 4th জুলাই 1 জুলাই যদি কিবা কৰিব বিচাৰি আছে নতুন কিবা কৰিব বিচাৰি আছে এই বছৰ কৰিলে তেখেতৰ কাৰণে ভাল হ'ব আৰু আপোনাৰ কিন্তু হেলথটো অলপমান চাব আপোনাৰ হেলথ ইছ্যুজ হ'ব পাৰে আর আপনার যোনবিলাক আইডিয়াজ আছে বা আপনি যদি বিজনেস করে নিজস্ব বিজনেস করে বা কিবা করে আইডিয়াজ বিলাক এবার ডাবল চেক করে লব মানে আপনার ভুল হব পারে বা আপনার মানে ডিসিশনস বিলাক অলমান ভুল হব পারে দক্ষিণ রুমটো ইউজ নকৰিব একেবাৰে স্পেশালি আপুনি দক্ষিণ সাইডৰ রুমটো আপনার ঘৰত ইউজ নকৰিব গতিকে সেইখিনি সতর্কতা যদি তেওঁ লয় নিশ্চয় ভাল হ'ব আমি পুনৰ আহিছো আমি বিষয়টোৰ বিষয়ে কথা পাতি আছিলোঁ আমি শুওঁতে কিদৰে শুব লাগে সেই বিষয়ে আপুনি কৈ আছিলে শুওঁতে আপোনাৰ একচুৱেলি ইষ্ট চাইডে এইবাৰ মূৰটো নিদিব চাউথৰ ফালেও মানে ইষ্ট হ'ল আপোনাৰ পূব আৰু চাউথৰ ফালেও দক্ষিণ এই দুটা ডাইৰেকশ্যন এভইড কৰাটোৱে বেটাৰ হ'ব ঠিক আছে আৰু আপোনাৰ যদি গোটেই ঘৰটো চাউথৰ ফালে পৰে মানে আপোনাৰ চৰি ইষ্টৰ ফালে বেকটো পৰে পূব চাইডে যদি আপোনাৰ বেকটো পৰে ফ্ৰণ্টটো হ'ল আপোনাৰ যোনফালে আপোনাৰ মেইন গেট আছে বা আপোনাৰ মেইন দুৱাৰ আছে যোনখন দি আপুনি সোমায় ঠিক আছে সেইটো হ'ল ফ্ৰণ্ট চাইড বেক চাইড যদি আপোনাৰ পূবত পৰে ফ্ৰণ্টটো আপোনাৰ পশ্চিমত পৰে তেনেহ'লে বেক চাইডত আপোনাৰ যোনবিলাক আপোনাৰ বেক ডোৰ বা পিছৰ দৰ্জা আছে খিৰিকী আছে সেইবিলাক ভালকৈ বন্ধ কৰি থ'ব কাৰণ ৰবৰি হোৱাৰ চান্সেছ থাকে গতিকে সাৱধান হোৱাৰ প্ৰয়োজন আমি কথা পাতিম আৰু বহুতো কথা জানিবলগীয়া আছে 2017 বৰ্ষৰ বিষয়ে কিন্তু এইখিনিতে বিৰতি এটা লৈ ল'ব লাগিব
প্ৰিয়দৰ্শক এখিনিতে সময় হৈছে সমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম আৰু পাতিম ফেংচু এক্সপৰ্ট জয়শ্ৰী বোছৰ সৈতে আৰু বহুতো কথা কলৈ কোনা যাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো মাধুৰিমাত আজি আমি কথা পাতি আছো ফেংচু এক্সপৰ্ট জয়শ্ৰী বোছৰ সৈতে গতিকে আপোনালোকেও যদি তেওঁৰ পৰা কিবা জানিবলৈ বিচাৰিছে দেৰি নকৰিব সোনকালে ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি স্বাস্থ্য সম্পৰ্কে জানিলোঁ লগতে আৰ্থিক সম্পৰ্কেও জানিলোঁ আমি ৱেলথৰ বিষয়েও জানিলোঁ এতিয়া জানিব বিচাৰিম এডুকেশ্যনৰ ফালৰ পৰা বা ফেমিলি ৰিলেশ্যনৰ ফালৰ পৰা হাজবেণ্ড এণ্ড ৱাইফৰ ৰিলেশ্যনৰ ফালৰ পৰা কেনেকুৱা হ'ব 2017 বৰ্ষটো আচ্ছা 2017ত আপোনাৰ ওৱান ষ্টাৰ টু চেণ্টাৰত আহিছে ওৱান ষ্টাৰ টু হ'ল আপোনাৰ ৰোমেন্স ষ্টাৰ হয় মানে ওৱান অফ দি ইয়ে ক'ব আৰু কি ক'ব তাৰ এট্ৰিবিউটছ ঠিক আছে তাৰ কোৱালিটি এটা হ'ল ৰোমেন্সৰ আৰু তাৰ ওপৰত 2017 চনটো হ'ল মানে এই বছৰটো হ'ল আপোনাৰ পিচ ব্লছম শ্বাহ ষ্টাৰ বুলি কয় সেইটো ঠিক আছে সেইটো হ'ল আপোনাৰ সেইটো আকৌ ৰোমেন্সৰ ষ্টাৰ হয় ঠিক আছে তো বেচিকেলি এই বছৰটো আপুনি মানুহবিলাকে বিৰাট ৰোমেণ্টিক হ'ব ঠিক আছে এতিয়া হাজবেণ্ড ৱাইফে হওক কাপলে হওক যিয়ে হওক আৰু আপোনাৰ মানে বহুত আপুনি স্কেণ্ডেলছো পাব স্কেণ্ডেলছ পাব মানে আপোনাৰ চেলিব্ৰিটি স্কেণ্ডেলছ হ'ব মানে আপোনাৰ ৰোমেন্স ৰিলেটেড বা মেৰেজ ৰিলেটেড বা ডিভৰ্চেছো হ'ব পাৰে কাৰণ থাৰ্ড পাৰ্টি মানে এক্সট্ৰা মেৰিটেল এফেয়াৰৰ কাৰণে বা আপোনাৰ ছেক্স স্কেণ্ডেলছো বহুতকেইটা পাব পাৰে চ' এই বছৰটো জেনেৰেলি মানুহে মানে অলপমান কি ক'ব লাভ ফিলিংটো হাই হ'ব চ' হানিমুন পেকেজেছ বেছি চেল হ'ব তাৰপিছত আপোনাৰ কেণ্ডেল লাইট ডিনাৰ বেছি চেল হ'ব মানে বেচিকেলি মানুহবিলাক ৰোমেণ্টিক ফিল কৰিব ঠিক আছে হয় পুনৰ ফোন কল এটা আহিছে আমি ৰোমান্স সম্পৰ্কে আৰু বহুতো কথা জানি ফোন কলটো লৈ লৈছো হেল্ল' হেল্ল' ধন্যবাদ ফোনটোৰ বাবে এই বছৰ আপোনাৰ প্ৰমোশ্যন হোৱা চান্সেছ বেছি তেখেতৰ প্ৰমোশ্যন হোৱা চান্সেছ বেছি আৰু বা আপুনি কিবা ধৰণৰ আপুনি এপ্ৰিচিয়েশ্যন পাব আপোনাৰ জবত বা যিকোনো ধৰক আপুনি জব নকৰে ধৰক বিজনেছ কৰি আছে তেনেহ'লে আপোনাৰ মানে এপ্ৰিচিয়েশ্যন এটা পাব ঠিক আছে সেই এপ্ৰিচিয়েশ্যনটো মানে কি আপোনাৰ কাৰণে ভাল হ'ব আৰু তাৰ ওপৰত আপুনি ট্ৰেভেল কৰিব চান্সেছ পাব আৰু তাৰ ওপৰত আপোনাৰ মানে চাপ'জিং এতিয়া আপুনি বিচাৰে তেনেহ'লে ইউ মাইট ফাইণ্ড চাম ওৱান মানে আপোনাৰ যদি বিয়া এতিয়া হোৱা নাই বা কোনো নাই আপোনাৰ লাইফত তেনেহ'লে চান্সেছ আৰ হাই পাব পাৰে কাৰোবাক এজন এই বছৰ পোৱা চান্সেছটো বেছি হাই প্লাছ আপোনাৰ ৱৰ্ক এনভাইৰমেণ্ট চেঞ্জেছ হ'ব কিছুমান কিন্তু সেই ৱৰ্ক এনভাইৰমেণ্ট চেঞ্জেছকেইটা মষ্ট প্ৰবলি আপোনাৰ কাৰণে ভাল হ'ব ৱৰ্ক এনভাইৰমেণ্ট চেঞ্জেছ বুলিলে আপোনাৰ হয় ছিনিয়ৰো চেঞ্জ হ'ব পাৰে বা আপোনাৰ ইয়েও হ'ব পাৰে কি হ'ব পাৰে আপোনাৰ চেঞ্জেছ ছিনিয়ৰ চেঞ্জেছ হ'ব পাৰে বা আপোনাৰ ধৰক য'ত আপুনি কাম কৰে তাৰ অফিচৰ পৰা আপোনাৰ ধৰক বেলেগ ডেস্কলৈ শ্বিফ্ট কৰিল বা আপোনাক বেলেগ কাম দিলে মানে ৱৰ্ক এনভাইৰমেণ্টটো যোনটো সলনি হ'ব গতিকে পদোন্নতি আছে লগতে ভ্ৰমণৰ সুযোগ আছে আৰু জীৱনলৈ নতুন কোনোবা ব্যক্তি অহাৰ চান্সেছ আছে গতিকে আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল তেওঁলৈ পুনৰ ফোন কল এটা আহিছে লৈ লৈছো হেল্ল' যিহেতু আপোনাৰ মানে কোৱা নম্বৰ হ'ল ফ'ৰ তাৰে আপুনি কোৱা নম্বৰ ফ'ৰত আপোনাৰ এই বছৰ আহি আছে নাইন টুৱেলভ ষ্টাৰটো মানে কি চান্সেছ পাব অপৰ্চুনিটি পাব নতুন অপৰ্চুনিটি পাব নতুন অপৰ্চুনিটিবিলাক আপুনি ইউজ কৰিব লাগিব কামৰ ক্ষেত্ৰত ছিনিয়ৰৰ লগত আপোনাৰ ইছ্যুজ হ'ব পাৰে আপুনি মাৰ্চ বুলি কৈছিলে নহয় তেখেতে আপোনাৰ কামৰ ক্ষেত্ৰত আপোনাৰ ছিনিয়ৰ্ছৰ লগত আপোনাৰ ইছ্যুজ হ'ব পাৰে ইছ্যুজ মানে প্ৰব্লেম হ'ব পাৰে ছিনিয়ৰবিলাকৰ লগত হয় আপোনাৰ ছিনিয়ৰ্ছ চেঞ্জ হৈ যাব অথবা তেখেতৰ লগত আপোনাৰ প্ৰব্লেমছ হ'ব কিবা মানে কিবা মতানৈক্য হ'ব পাৰে মতামত হ'ব পাৰে
আৰু আপোনাৰ নেক্সট হ'ল আপোনাৰ পেৰেণ্টছৰ হেল্থৰ ফালে অলপমান চাব এস্পেচিয়েলি আপোনাৰ মাদাৰ মাদাৰৰ হেল্থ অলপমান চাফাৰ কৰিব পাৰে পেৰেণ্টছৰ হেল্থটো চাব পেৰেণ্টছৰ লগতো ৰিলেশ্যনশ্বিপ অলপমান এফেক্ট হ'ব পাৰে ঠিক আছে একফালে আপোনাৰ আছে ভাল যে আপোনাৰ বহুত আইডিয়াজ আহিব সেইবিলাক আইডিয়াজ আপুনি এপ্লাই কৰিলে আপোনাৰ বহুতখিনি উন্নতি হ'ব বা পইচা বনোৱাৰ চান্সেছ আছে কিন্তু পেৰেণ্টছ আৰু ছিনিয়ৰ মানে বেচিকেলি ৰিলেশ্যনশ্বিপ ৱাইজ পেৰেণ্টছ আৰু ছিনিয়ৰ্ছৰ লগত অলপমান সতৰ্ক হ'ব ঘপককৈ খং উঠি কৈ নিদিব মনত ৰাখিব যে এইটো এক বছৰৰেহে প্ৰব্লেম এক বছৰ পাৰ হৈ গ'লে সিহঁতৰ লগতো ৰিলেশ্যনশ্বিপটো আপোনাৰ মানে ভাল হ'ব গতিকে ক্ষন্তিকীয়া সমস্যা কিছুমান আহিব পাৰে সেই ক্ষন্তিকীয়া সমস্যাৰ পৰা কিদৰে নিজকে ওলাই আনে তেওঁ সেইটোৱে গুৰুত্বপূৰ্ণ হ'ব আৰু লগতে নতুন থটবিলাক নতুন চিন্তাধাৰা যিহেতু মনলৈ আহিব সেই চিন্তাধাৰাক লৈ পেলাই তেওঁ যদি কাম কৰে আগুৱাই যায় নিশ্চয় ভাল হ'ব আমাৰ ফালৰ পৰাও শুভেচ্ছা থাকিলে তেওঁলৈ হয় আমি পুনৰ ৰোমাঞ্চৰ কথা পাতি আছিলোঁ প্ৰেমৰ ক্ষেত্ৰত কেনেকুৱা হ'ব সেই বিষয়ে আপুনি কৈ আছে প্ৰেমৰ ক্ষেত্ৰত আপুনি যদি এতিয়া ৰিলেশ্যনশ্বিপ বিচাৰি আছে তেনেহ'লে আপুনি নৰ্থ ইষ্ট ছাইডটো ইউজ কৰিব পাৰে আপোনাৰ উত্তৰ পূব ছাইডটো উত্তৰ পূব ছাইডটো ইউজ কৰিলে জেনেৰেলি ৰিলেশ্যনশ্বিপ আপুনি যদি বিচাৰি আছে পোৱাৰ চান্সেছ হাই আৰু আপুনি যদি খুব মানে খৰকৈ লাগে আপোনাক ৰিলেশ্যনশ্বিপটো মানে আপোনাৰ টাইম নাই বেছি তেনেহ'লে সেইফালে আপুনি এটা ফিছবল বা একুৱেৰিয়াম সেনেকুৱা এটা চলাই দিব পাৰে কিন্তু মানুহজন পাই যোৱাৰ পিছত আপোনাৰ মেল হওক ফিমেল হওক যাকে পাই যোৱাৰ পিছত সেইটো আপুনি অফ কৰি দিব নহ'লে আপোনাৰ কি হ'ব প্ৰব্লেমছ হ'ব আৰু আপুনি যদি বিবাহিত হয় তেনেহ'লে প্লিজ তাতে ফোৱাৰা নচলাব কাৰণ তাতে তেতিয়া কি হ'ব আপোনাৰ এক্সট্ৰা মেৰিটেল এফেয়াৰ হোৱাৰ চান্সেছ থাকে গতিকে সাৱধান হোৱাৰ প্ৰয়োজন আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে বাইদেউ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চবু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম পাতিম আৰু বহুতো কথা কলৈ শুনা যাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠানটিত আমি কথা পাতি আছোঁ ফেংচুই এক্সপাৰ্ট জয়শ্ৰী বোছৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ জয়শ্ৰী বা আমি পুনৰ কথা পাতিম কিন্তু ইতিমধ্যে আৰু এটা ফোন কল আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' হয় হয় ক'ব কোনে কৈছে কিবা এটা পাৱাৰফুল পজিচনো পাব পাৰে মানে তেখেতৰ প্ৰমোশ্যন হোৱাৰ চান্সেছো থাকে কিন্তু ইফালে আকৌ চলিটেৰিও থাকিব চলিটেৰি মানে অকলে চব বস্তু কৰিব বিচাৰিব এতিয়া আপুনি যদি অলৰেডি বিবাহিত হয় তেনেহ'লে সেইটো আপুনি অলপমান এভইড কৰিব এভইড কৰিব মানে নহ'লে আপোনাৰ লাইফত প্ৰব্লেম হ'ব ৱাইফে ডেফিনেটলি আপোনাক কমপ্লেইন কৰিব তেখেতক কমপ্লেইন কৰিব সেইকাৰণে মানে কি আপুনি চেষ্টা কৰিব যে ওলাই যোৱা যদিও ইচ্ছা নাযায় ওলাই যোৱা এক্সেট্ৰা চেষ্টা কৰিব প্লাছ আপোনাৰ ছাপৰ্ট ছিষ্টেমটো খুব ভাল হ'ব মানে যি এডভাইজে নাপায় আপোনাৰ কাৰণে খুব ভাল হ'ব এডভাইচবিলাক যদিও আপুনি এপ্লাই কৰিব নোৱাৰে সেইখিনি আপুনি লিখি থৈ দিব যাতে আপুনি পিছলৈ গৈ এপ্লাই কৰিব পাৰে আপোনাৰ ৰিলেশ্যনশ্বিপ ৱাইজ আপোনাৰ পেৰেণ্টছৰ লগত ৰিলেশ্যনশ্বিপৰ অলপমান প্ৰব্লেম হ'ব পাৰে প্লাছ ছিনিয়ৰ্ছৰ লগত অলপমান প্ৰব্লেম হ'ব পাৰে ছিনিয়ৰ্ছৰ লগত ৰিলেশ্যনশ্বিপ ইছ্যুজ হ'ব পাৰে পেৰেণ্টছৰ লগত হ'ব পাৰে বা আপোনাৰ পেৰেণ্টছৰ যদি হেল্থ বেয়া আছে তেনেহ'লে কাইণ্ডলি সেই তেখেতক হেল্থ চেকআপ এটা কৰাই ল'ব মানে যিমান সোনকালে পাৰে তাৰমানে হেল্থ চেকআপ এইকাৰণে কৰিব দিছোঁ কাৰণ সেইটো আকৌ বেয়াৰ পৰা ৱৰ্ছ হ'ব পাৰে সেইকাৰণে গতিকে আগতেই সাৱধান হোৱাৰ আগতে সাৱধান হোৱা বেটাৰ হয় আৰু আমি ৰোমাঞ্চৰ বিষয়ে কথা পাতি আছিলোঁ হা ৰোমাঞ্চৰ বিষয়ে মানে কি আপুনি যদি কাৰোবাক বিচাৰি আছে তেনেহ'লে আপুনি নৰ্থ ইষ্ট ছাইডটো ইউজ কৰা ভাল উত্তৰ পূব ছাইডটো আৰু জেনেৰেলি এই বছৰ আপোনাৰ ৰোমাঞ্চ ৱাইজ চব ঠিকে থাকিব আৰু যোনটো আপোনাৰ ৰিলেশ্যনশ্বিপ মেইনটেনেঞ্চ আমি মইতো ক'লোঁ ৰিলেশ্যনশ্বিপ আপুনি যদি বিচাৰি আছে কি কৰিব পাৰে মেইনটেনেঞ্চৰ কাৰণে আপুনি এটা আপোনাৰ মিডিয়াম ছাইজ বোলত পানী থৈ পেলাই তাৰ ওপৰত ফ্লাৱাৰ পেটেলছ থৈ দিব পাৰে সেইটো আপোনাৰ আপুনি নৰ্থ ইষ্ট ছাইডে মানে উত্তৰ পূব ছাইডে থ'লে ভাল ঠিক আছে মানে যাতে ৰিলেশ্যনশ্বিপটো ঘৰত মেইনটেইন হৈ থাকে জেনেৰেলি আপোনাৰ কোনো প্ৰব্লেম নহয় হাজবেণ্ড ৱাইফৰ মাজত গতিকে তেনেকুৱা কৰিব পাৰে আৰু যদি আমি এডুকেশ্যনৰ ফালৰ পৰা যদি চাবলৈ যাওঁ তেনেহ'লে কেনেকুৱা এডুকেশ্যনৰ ফালৰ পৰা আপুনি চাব এই বছৰ আপোনাৰ জেনেৰেলি মেলছবিলাকে বেটাৰ কৰিব মানে ল'ৰাৰ সংখ্যাই বেছি বেটাৰ কৰিব ছোৱালীতকৈ আৰু ল'ৰাবিলাকৰ মানে কি হৈছে এতিয়া সৰু ল'ৰা ছোৱালীক আপুনি কিন্তু উত্তৰ পূব ৰুমত নথ'ব
horasoli jodi uttor purb roomot hoy teheta tahator mane health issues was chances ase jodi hiotor bedroom to uttor purb side ase tenole ek bosor kane apnar bedroom ole shift korilo better thik ase mane aru horasoli apni dakshin side o nothobo and dakshin side o apnar health issues ase tahator bahut kini suffer kore khopok mane ki hoy horasoli potokke effect kore thik ase se hiotor kane ko uttor purb room to bhal noy dakshin room to bhal noy uttor paschim room to bhal noy horasoli ba briddho কল জনবিলাক আমাৰ ঘৰত থাকে সিনিয়ৰ সিটিজেনস কক আমাৰ মা দেউতা গ্ৰ্যান্ড পেৰেন্টছ হতে যেন 18 টা ৰুম ইউজ ব্যৱহাৰ নকৰে হ্যাঁ মানে এই হিয়তে বৃদ্ধবিলাকে স্পেশালি টু নৰ্থ ৱেষ্ট যদি এল্ডাৰলি মেল হয় তেনহলে নৰ্থ ৱেষ্ট সাইড টু মানে উত্তৰ পশ্চিম সাইড টু একেবাৰে ইউজ কৰিব নালাগে আৰু হিয়তে পঢ়া হোনাৰ কাৰণে হোলাছৰ পঢ়া হোনাৰ কাৰণে জেনেৰেলি কি হয় সেন্টাৰ অফ দা হাউস এবাৰ বেটাৰ সেন্টাৰ অফ দা হাউসৰ টু ইটা কিটাবা ৰুম থাকে কিটাবা না থাকে আমাৰ ডাইনিং হল বা ড্ৰয়িং হেনেকে হে পৰে center of the house or phale so he phale jodi porhabo pare better ba jodi hetu option nai tene hole apunar ako south east side mane dakshin pub side juntu dakshin pub side to apuni tahato porhabo pare mane porhana to beyan hobo hetor karone aro competitive exam or karone ji kahol ji hokole preparation kori hetu apnar center use korile better hobo center use korile better hobo but hetu to dakshin pub use koribo pare গতিকে তেনেকুৱা ধৰণৰ টিপস বিলাক তেওঁলোকে যদি ফলো কৰে এইখিনি যদি তেওঁলোকে ফলো কৰে নিশ্চয় ছাকচেছফুল হ'ব পাৰিব আগুৱাই যাব পাৰিব আমাৰ হাতত সময় নাই জয়শ্ৰীবা অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে নতুন বছৰ সম্পৰ্কে বহুতো টিপস দিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিৰ মাতা কেনে ধন্যবাদ আজিলৈ এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ফেংচুই এক্সপাৰ্ট জয়শ্ৰী বোস ফেংচুই শাস্ত্ৰ সম্পৰ্কে বহুতো কথা আৰু লগতে 2017 বৰ্ষত কি কৰিব কি নকৰিব সেই সম্পৰ্কে বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ তেনেহ'লে এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ ইণ্ডিগো ফ্লৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি